এই মুহূৰ্তত এটা বিগ ব্ৰেকিং বুলি ক'ব লাগিব যে যিহেতু যোৰহাটৰ যি ছতাইস্থিত বিজ্ঞান প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৰ যি আচলতে দীৰ্ঘদিন কিছু অভিযোগ উত্থাপন হৈ আহিছিলে এই প্ৰতিষ্ঠানটোত চলি আহিছিলে দুৰ্নীতি বা ইয়াত বহুখিনি অনিয়ম সংঘটিত হৈ আহিছিলে আৰু এই কথাখিনি আমি কোৱাৰ কথাই নহয় বিভিন্ন দল সংগঠনে এই কথাখিনি অৱগত কৰি আহিছিলে আৰু কেৱল মাত্ৰ সংবাদ মাধ্যমৰ আগতেই নহয় ইতিমধ্যে উচ্চ পদস্থ প্ৰশাসনিক বিষয়ালৈ এই গোটেই কথাখিনি অৱগত কৰিছে আৰু এই গোটেই বিষয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে বিশেষভাৱে পদক্ষেপ লৈছিলে আৰু আজি আজি কাৰিকৰী উচ্চ শিক্ষা সঞ্চালকালয়ৰ সঞ্চালক আৰু সচিব ইতিমধ্যে বি ছটাইৰ এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানত উপস্থিত হৈছে গোটেই কথাখিনি তদন্ত কৰিবৰ বাবে আহিছে বুলি আমি জানিব পাৰিছোঁ আৰু কেনেকুৱা ধৰণৰ দুৰ্নীতি সংঘটিত হৈ আছিল বা কেনেধৰণৰ অনিয়ম সংঘটিত হৈ আহিছে এই গোটেই কথাখিনি আনি আমি জানিম যিহেতু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বিষয়ববীয়া আছে বিৰল লাচিত সেনাৰ বিষয়ববীয়া আছে ইতিমধ্যে বিৰল লাচিত সেনাই যোৰহাটত এই গোটেই কথ ঘটা ঘটনাখিনি ইতিমধ্যে সংবাদমেল পাতি ৰাজহুৱা কৰিছে আমি দুয়োটা সংগঠনৰ প্ৰতি ল'ম প্ৰথমতে মই শিৱকলা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি আৰম্ভণিৰে পৰাই যিষ্ঠৰ এই যি আচলতে অনিয়ম গোটেই কথাখিনি আপুনি আগভাগ লৈ আহিছে বা এইখিনি ফাদিল কৰাৰ ক্ষেত্ৰত আপুনি আগভাগ লৈ নেতৃত্ব লৈ আহিছে গোটেই কথাখিনি কেনেকুৱা ধৰণে দুৰ্নীতি সংঘটিত হৈ আহিছে কেতিয়াৰ পৰা হৈ আহিছে আৰু আজিৰ পৰ্যায়ত কি হৈ আছে গোটেই কথাখিনি চাওক যিষ্ঠৰ যি পৰ্বতসমূহ দুৰ্নীতি এই দুৰ্নীতিখিনিৰ বিৰুদ্ধে চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি এবছৰৰ পৰা প্ৰতিবাদ জনাই চৰকাৰক যি শিক্ষা বিভাগৰ মন্ত্ৰী মুখ্যমন্ত্ৰী আৰু শিক্ষা বিভাগৰ উচ্চ পৰ্যায়ৰ যিগৰাকী সচিব তেখেতসকলক আমি বিভিন্ন সময়ত মেমৰিণ্ডাম দিছোঁ স্মাৰক পত্ৰ দিছোঁ আৰু ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছোঁ কিন্তু শিক্ষা বিভাগৰ এটা কথাই আমি অনুমান কৰিছোঁ যে বৰ্তমান শিক্ষা বিভাগটো ডাইৰেক্টৰে চলাই আছে এই বিভাগটো পৰে ডাইৰেক্টৰ অফ টেকনিকেল ইডুকেশ্যন আৰু ডাইৰেক্টৰ অফ টেকনিকেল ইডুকেশ্যন যিহেতু এই জিষ্টৰ যিগৰাকী অতনু দত্ত নামৰ যিগৰাকী ইয়াৰ প্ৰিন্সিপাল হয় তেখেতৰ লগত ভাল গোপন বুজাবুজি আছে আৰু বুজাবুজিৰ সূত্ৰে সকলোখিনি তথ্য প্ৰমাণ নষ্ট কৰি ডাইৰেক্টৰগৰাকীয়ে তেখেতক সুৰক্ষা দি আছে প্ৰথমতে চাওক এগৰাকী ছাত্ৰীক ইয়াত যৌন নিৰ্যাতন চলোৱা হৈছিলে দুহেজাৰ তেইছ বৰ্ষৰ মে' মাহত আৰু যৌন নিৰ্যাতন চলোৱাৰ পাছত সেই ছাত্ৰীগৰাকীয়ে প্ৰিন্সিপালক এখন কমপ্লেইন লেটাৰ দিছিলে আৰু তেখেতসকলৰ পৰিয়ালে বিচাৰিছে যে এইটো এটা তদন্ত কৰি শিক্ষকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক কিন্তু তাৰ পাছত তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে ছোৱালী ভাষ্য ছাত্ৰীগৰাকীৰ ভাষ্যও গ্ৰহণ কৰিলে কিন্তু আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা আমি পৰিলক্ষিত নহ'লোঁ আৰু ছাত্ৰীগৰাকীৰ পৰাও আমি জানিব পাৰিছোঁ যে প্ৰিন্সিপাল বা আমাৰ শিক্ষা বিভাগৰ কৰ্তৃপক্ষক কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰ পৰৱৰ্তী পৰ্যায়ত শিক্ষামন্ত্ৰীক এই ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে সেই ছাত্ৰীগৰাকীৰ পৰা কমপ্লেইন লেটাৰ দিয়া হৈছিলে কিন্তু শিক্ষামন্ত্ৰীয়ে বি বিষয়টো উচ্চ পৰ্যায়ৰ যিগৰাকী সচিব বিভাজ মুদী বৰ্তমান তাৰ পৰিৱৰ্তে বেলেগ আছিলে সেই সময়ত তেখেতক এই বিষয়টো তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছিলে বা শিক্ষা বিভাগৰ পৰা হেঁচা দিছিলে কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত আমি দেখিলোঁ যে সচিবে সেই লেটাৰখন দিলে ডাইৰেক্টৰে ডাইৰেক্টৰে সেইখন ডাষ্টবিনত পেলাই থৈ দিলে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ল যিগৰাকী প্ৰিন্সি প্ৰফেচাৰৰ ওপৰত অভিযোগ উঠিছিলে সেইগৰাকীক সুৰক্ষা সুৰক্ষা দি বৰ্তমান কেমেষ্ট্ৰী ডিপাৰ্টমেণ্টত তেখেতক এইচ অ'ডি পাতিলে হেড অফ দ্য ডিপাৰ্টমেণ্ট হিচাপে তেখেতক নিযুক্তি দিলে আৰু তেখেত সুৰক্ষিত হৈ আছে আৰু ইয়াত কিছুমান ভুৱা প্ৰচাৰ চলাই আছে তাৰ সমান্তৰালকৈ চাওক আজি শিক্ষা বিভাগৰ পৰা ইউনিফৰ্ম দিয়া হৈছে ইউনিফৰ্ম বিনামূলীয়াকৈ চৰকাৰে দিছে আৰু ইউনিফৰ্মৰ কিছুমান খেলি মেলি হোৱাৰ কাৰণে ইউনিফৰ্মখিনি টেষ্ট কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে কিন্তু প্ৰত্যেকখন কলেজ হায়াৰ ছেকেণ্ডেৰীত এইখিনি বিনামূলীয়াকৈ টেষ্ট কৰি আছে আজি এই জিছ নামৰ প্ৰতিষ্ঠানটোৱে প্ৰতিখন স্কুলৰ পৰা তিনিশ টকাকৈ তেওঁলোকে এই ইউনিফৰ্ম টেষ্টৰ নামত পইচা সংগ্ৰহ কৰিছে এই অৰ্ডাৰটো চৰকাৰী অৰ্ডাৰ নহয় পইচা ল'ব পাৰিব বুলি গতিকে এখেতসকলে তিনিশ টকাকৈ লৈছে তাতকৈ ডাঙৰ কথা হ'ল যোৱা মে' মাহতে এই বিল্ডিংটোৰ নৱেম্বৰ মাহত এই বিল্ডিংটোৰ দুহেজাৰ স্কোৱাৰ ফিট প্ৰায় সাত লাখ টকা ব্যয় সাপেক্ষে টিঙৰ ৰং দিবলৈ দিলে গতিকে ৰং ছমাহেই নহ'লে ৰং উৰি ৰঙৰ চিঞ্চাত নাই মানে আচলতে সেই সাত লাখ টকাৰ সিংহভাগ তেখেতসকলে আত্মসাত কৰিলে আৰু তাতোতকৈও ডাঙৰ কথা ছখন বিশ্বনাযুক্ত যি চিকিৎসালয়ে ইয়াৰ নিৰ্মাণৰ কথা কৈছে আপোনালোকে চাওক তাৰ চিঞ্চাত বৰ্তমান সময়ত নায়েই কিন্তু সম্পূৰ্ণ হ'ল বুলি তেখেতসকলে ট'টেল ষোল্ল লাখ টকা আছিলে ষোল্ল লাখ টকা ইতিমধ্যে তেখেতসকলে আত্মসাত কৰিলে তাৰ উপৰিও বাছৰ ক্ষেত্ৰত আপোনালোকে নিশ্চিতভাৱে জানে যে বাছৰ যিখিনি ভুৱা নিবন্ধ আৱণ্টন দিছিলে তেখেতসকলে সেইখিনি বেমেজালিৰ কাৰণে এজন ব্যক্তিয়ে হাই কৰ্টত কেছ ধৰিছিলে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত হাই কৰ্টৰ কেছৰ ৰায় সেইখিনি বন্ধ হ'ল তাৰ পাছতো কিন্তু ডাইৰেক্টৰে তেখেতক সুৰক্ষা দি থাকিলে তাৰ ক্ষেত্ৰত কিন্তু একো ব্যৱস্থা গ্ৰহণ নকৰিলে ইয়াৰ উপৰিও বহুতখিনি দুৰ্নীতি আমি ইয়াত যিহেতু ইয়াত যিসমূহ ঠিকা ভিত্তিত পোষ্ট আছে ইয়াৰে বহুখিনি কৰ্মচাৰী আছে এই কথাখিনি কেনেকুৱা ধৰণৰ কি পৰ্যায় আচলতে চাওক শিক্ষা ঠিকাভিত্তিত যিসকল শিক্ষকে ইয়াত নিযুক্তি লাভ কৰি আছিলে আচলতে সেইসকলক কোনো অৰ্ডাৰ নিদিয়াকৈ আগতীয়াকৈ ব্যৱস্থা নকৰাকৈ ইয়াৰ প্ৰিন্সিপালে ডাইৰেক্টৰৰ লগত যোগাযোগ কৰি বা প্ৰত্যক্ষভাৱে ডাইৰেক্টৰৰ হেঁচাত আজি সেই যিসকল আমাৰ নিবনুৱা ব্যক্তিয়ে ইয়াত সংস্থাপিত হৈ আছিলে তেওঁলোকক চাটাই কৰি দিলে অতি দুখৰ বিষয় এই বিষয়ে আমি মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী বা সচিব ডাঙৰীয়াক আমি জনাইছোঁ আৰু এনেকুৱা হৈছে আৰু ইয়াত শিক্ষক নিযুক্তি নিদিয়ে তেওঁলোকে বা সেই আপোনাৰ টেম্পৰেৰী যিসকল টিচাৰ আছে তেখেতসকলক খেদাইছে কিন্তু এইখন ছায়েন্স কলেজতে এইখন জিষ্টতে তৃতীয় বৰ্গৰ কৰ্মচাৰীয়ে অসমীয়াত ছাত্ৰ ছাত্ৰীক অধ্যয়ন কৰাবলগীয়া পৰিৱেশ হৈছে গতিকে তৃতীয় বৰ্গৰ কৰ্মচাৰীয়ে আজি এনেকুৱা ধৰণৰ এখন প্ৰতিষ্ঠানত শিক্ষা প্ৰদান কৰিছে গতিকে আপোনালোকে চাওক কেনেকুৱা পৰ্যায়লৈ লৈ গৈ আছে গতিকে ইয়াত শিক্ষকৰ অভাৱ গতিকে শিক্ষকৰ অভাৱ স্বত্তেও আজি কিন্তু এই প্ৰিঞ্চিপালগৰাকীয়ে সেই শিক্ষকসকল যিসকলে আজি অস্থায়ীভাৱে নিযুক্তি লাভ কৰিছে তেখেতসকলক কিন্তু খেদাবলৈ উঠি পৰি লাগিছে তাৰ সমান্তৰালকৈ চাওক যিগৰাকী প্ৰিন্সিপালে আজি ইয়াত বহি তেখেতে দৰমহা খাই আছে কিন্তু তেখেতৰ সেই প'ষ্টটোৱেই নাই ইয়াত ইয়াত তেখেত চিভিল ইঞ্জিনিয়াৰিঙৰ এছ'চিয়েট প্ৰফেচাৰ ইয়াত নায়েই আনচাৰী চিভিল ইঞ্জিনিয়াৰিঙৰ পদবীয়ে নাইকিয়া গতিকে মই আৰু এটা পোনপটীয়া আপোনাৰ কথা জানিব আপোনাৰ পৰা জানিব লাগিব যে যিহেতু এইখন বিজ্ঞান প্ৰথমতে বিজ্ঞান শিক্ষাৰ এইটো প্ৰতিষ্ঠান আছিলে পিছত বিজ্ঞান প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান হৈছে আকৌ এইটো ফণ্ডি হৈছে নে যে বিজ্ঞান বিভাগটোৱে আঁতৰাই ইয়াতে কেৱল মাত্ৰ প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান কৰিবলৈ তেনেকুৱা ফণ্ড দি হৈছে আচলতে ষড়যন্ত্ৰটো সেইটোৱেই হৈ আছে আমি যিখিনি পাইছোঁ যে দেৱকান্ত কবি দেৱকান্ত বৰুৱা যিসমূহ শিক্ষামন্ত্ৰী আছিলে তেখেতৰ সপোনেই আছিলে যে এইখন উত্তৰ পূৰ্বাঞ্চলত এখন বিজ্ঞানৰ প্ৰতিষ্ঠান লাগে আৰু ঊনৈছশ এসত্তৰ চনতে এইখন স্থাপন কৰা হৈছিলে প্ৰথমতে জে জে ই চিৰ কেম্পাছত হৈছিলে তাৰ পৰৱৰ্তী পৰ্যায়ত ইয়াত ভূমি আৱণ্টন কৰি ইয়াত স্থাপন কৰিলে গতিকে তাৰ পৰ্যায়ক্ৰমে আপোনালোকে চাওক অসম চুক্তিৰ যি দফা আছিলে অসম চুক্তিৰ দফা মতে ইয়াক যি আমাৰ বেংগলৰত আছে ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স তেনেধৰণে উন্নীতিকৰণ কৰাৰ এটা ব্যৱস্থা চৰকাৰে লৈছিলে সেই সময়ত দুহেজাৰ ছয় চনত তাৰ কাৰণে এখন স্ব স্বতন্ত্ৰীয়া কমিটি গঠন কৰি দিছিলে আৰু দুহেজাৰ আঠ বৰ্ষত এইখন জিষ্ট হৈছিলে বিজ্ঞান মহাবিদ্যালয়ৰ পৰা জিষ্ট হৈছিলে যোৰহাট ইনষ্টিটিউট অফ ছাইন্স এণ্ড টেকন'লজি মানে ইয়াত ছাইন্সো থাকিব আৰু ইঞ্জিনিয়াৰিঙো থাকিব ঠিক তেনেকৈ আমি আপোনাক কৈছোঁ যে বেংগলৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্সৰ যি আৰ্হি তেনেধৰণে আগবঢ়াই নিয়াৰ তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে আৰু অসম চুক্তি আৰ্হিত আগবাঢ়ি যাব বুলি সেই অৰ্ডাৰটোত লেখাও আছে স্পষ্টভাৱে তাৰ পাছত যিগৰাকী প্ৰিঞ্চিপাল এতিয়া ইয়ালৈ আহিলে এই প্ৰিঞ্চিপাল আৰু ডাইৰেক্টৰ অফিচ মিলি ষড়যন্ত্ৰ কৰি এইখন ইঞ্জিনিয়াৰিং কলেজ হিচাপে গঢ়ি তুলিবলৈ তেওঁলোক লিপ্ত হ'ল আৰু যাৰ ফলত আজি ইয়াত ছায়েঞ্চ পাৰ্টটোক হাত মাওৰা হৈ আছে এই কথাখিনি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইতিমধ্যে মুখ্যমন্ত্ৰীক দাবী জনাইছোঁ শিক্ষামন্ত্ৰীক দাবী জনাইছোঁ শিক্ষা বিভাগক দাবী জনাইছোঁ যিগৰাকী এতিয়া সচিব আহিছে তেখেতক দাবী জনাইছোঁ গতিকে তেখেতসকলৰ এটাই ষড়যন্ত্ৰ যে বৰ্তমান এই বিভাগটো চলি আছে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ আণ্ডাৰত গতিকে তেখেতসকলে উচ্চ শিক্ষা বিভাগৰ যিখিনি মানে ধৰক আপোনাৰ অন্যান্য কলেজৰ প্ৰতিষ্ঠান আছে তেনেধৰণে নাচাই সেইজন সচিবে সেই দায়িত্বখিনি নপৰে আজি ছায়েঞ্চ পাৰ্টটো সেইটো ভাৱে থাকিব লাগিছিলে নথকাৰ কাৰণে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন তেওঁলোকে টেকনিকেল ইডুকেশ্যন বনাবলৈ প্ৰয়াস কৰিছে আৰু তাৰ কাৰণে আমাৰ যিসকল ঠিকাভিত্তিক শিক্ষক আছে তেখেতসকলক নাইকিয়া কৰিব বিচাৰিছে নিশ্চয় নিশ্চয় মই বিৰল লাছিত খানাৰ বিষয়ববীয়াৰ পৰা জানিব লাগিব যিহেতু আপোনালোকেও ইতিমধ্যে গুৱাহাটীত এই বিষয়টোক লৈ এইটো যথেষ্ট স্পৰ্শকাতৰ এটা বিষয় যিহেতু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ যি আচলতে ইতিমধ্যে কোৱা হৈছে যে পৰ্বতসমূহত দুৰ্নীতি হৈছে গোটেই কথাখিনি কেনেকুৱা ধৰণৰ আপোনালোকৰ আজি যিহেতু এতিয়া আহিছে সঞ্চালক আহিছে সচিব আহিছে আপোনালোকে ইতিমধ্যেই লগ কৰিছে তেওঁ কথা পাতিম বুলি কৈছে কি ক'ব এই মুহূৰ্তত এই এই মুহূৰ্তত গুৱাহাটীৰ পৰা যিকেইজন বিষয়ববীয়া আহিছে সেই বিষয়ববীয়াকেইজনক আমিতো স্পষ্টকৈ কৈছোঁ যে এটা যুক্তিপূৰ্ণ সঠিক আৰু নিৰপেক্ষ ডিচিশ্যন এটা দৰকাৰ হয় তেতিয়া আমাৰ এজন ব্যক্তিয়ে কৈছিলে যে যি দুজন ব্যক্তিৰ ওপৰত আমি অবজেকশ্যন দিছোঁ বা ৰাইজৰ ভিত্তিত আমি অবজেকশ্যন দিছোঁ এপ্ৰোপ্ৰিয়েট প্ৰভ দিছোঁ সেই ব্যক্তি দুজনক অপসাৰণ কৰি আপোনালোকে তাৰ ব্যৱস্থা গ্ৰহণ কৰক যে এনকুৱাৰীটো কৰক তেওঁলোকে ক'লে ব্যক্তি দুজন কোন এতিয়া বিৰ লাচিত এহেনা অসমৰ তৰফৰ পৰা এটাই এটাই আমাৰ থাকিল খুব এটা থাকিল যে যিকেইজন ব্যক্তিক গুৱাহাটীৰ পৰা পঠাইছে যে ইয়াত তদন্ত কৰিবৰ কাৰণে আৰু ইতিমধ্যে বিৰ লাচিত এহেনা অসমে সম্পূৰ্ণভাৱে এতিয়া হাত পেজীয়া এটা পেজ তেওঁলোকলৈ আমি প্ৰেৰণ কৰিছোঁ আৰু গুৱাহাটীত প্ৰেছ মিটৰ যোগেদি চেণ্ট্ৰেল কমিটিয়ে স্পষ্টভাৱে জনাই দিছে দুৰ্নীতি বিষয় সন্দৰ্ভত নাৰী কেলেংকাৰী সন্দৰ্ভত আৰু ডেভলপমেণ্ট ফাণ্ডৰ গোটেই বিষয়খিনি কেনেধৰণে তেওঁলোকে মিছ ইউজ কৰিছে সেই সন্দৰ্ভত আত্মসাত কৰিছে সেই সন্দৰ্ভত কৈ দিয়াৰ পিছতো তেওঁলোকে কৈছে যে কি এই কোন দুজন ব্যক্তি আচলতে তেওঁলোকে কি তদন্ত কৰিবলৈ আহিছে যে যদি তদন্ত কৰিবলৈ আহিছে কোন কেইজন ব্যক্তিবিলাক প্ৰশ্নটোৱে আমাৰ আমি তেওঁলোকৰ ওপৰত আমি ক্ষোভিত হৈছোঁ প্ৰথম কথা এতিয়া যোৰহাটবাসী ৰাইজ ৰাইজ তথা অসমবাসী ৰাইজক বীৰ লাচি টেহেনা অসমৰ তৰফৰ পৰা মই পুনৰ স্পষ্টকৈ জনাই দিছোঁ যে আমাৰ ইয়াত থকা ভাৰপ্ৰাপ্ত অধ্যক্ষ চাই পিনি কৈ দিছোঁ পুনৰবাৰ যাতে নামটো ৰাইজসকলে একদম মগজত স্পষ্টকৈ ৰাখক আৰু উচ্চ পদস্থ বিষয়াসকলেও স্পষ্টকৈ তেওঁলোকে জানক যে কোন দুজন ব্যক্তি প্ৰথম কথা হৈছে যে ভাৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ অতনু কুমাৰ দত্ত গম পাইছেনে তেখেতৰ সন্দৰ্ভত আমি প্ৰস্তাৱ দিছোঁ আৰু দ্বিতীয়তে হৈছে অধ্যাপক ডক্টৰ ভাস্কৰজ্যোতি শৰ্মা যিজনক নাৰী কেলেংকাৰীৰ লগত জড়িত বুলি আমি ইতিমধ্যেই তেওঁলোকক অৱগত কৰিছোঁ আৰু এপ্ৰপ্ৰিয়েট প্ৰভাৱ আমাক জনাইছে কাৰণে তেওঁলোকক জনাইছোঁ গতিকে আমাৰ এটাই ক্ষোভ যে ইমান এটা দীঘলীয়া পৰিক্ৰমাৰ কিয় প্ৰয়োজন আছে যে সকলো দল সংগঠন আৰু ৰাইজে প্ৰতিবাদ কৰিছে এপ্ৰপ্ৰিয়েট প্ৰভোভ দিয়াৰ পিছত আকৌ পুনৰবাৰ আহি আমি তদন্ত কৰিছোঁ আকৌ পুনৰবাৰ আহি তদন্ত কৰিছোঁ বেইলাছি থানা অসমৰ তৰফৰ পৰা এটা আমি ক্ষোভ আছে আৰু এটা আমি স্পষ্টকৈ জনাই দিছোঁ যে ঊনৈছশ এসত্তৰ চনত গঠিত হোৱা ইতিহাস প্ৰসিদ্ধ এই অনুষ্ঠানটো আমি প্ৰচাৰতে ম্লান হ'বলৈ দিব নিবিচাৰোঁ কোনোবাৰ উচ্চ পদস্থ বিষয়া আমাৰ অধ্যক্ষ মহোদয়দেৱৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ বিষয়া মহোদয়দেৱৰ লগত কিবা সম্পৰ্ক আছে ভিতৰুৱা সম্পৰ্ক আছে এটা ঘৰুৱা সম্পৰ্ক আছে সেইটো চাই আমাৰ কথা নাই যে সামাজিকভাৱে দায়ভত্তশীল ব্যক্তি হিচাপে এই দায়িত্ব যদি পালন কৰাৰ ক্ষেত্ৰত যদি এনেধৰণৰ কাম কৰে আমাৰ প্ৰতিবাদ থাকিবই আৰু এইটো প্ৰতিবাদ থাকিব যে ইয়াত যিকেইজন ব্যক্তি উচ্চ পদস্থ বিষয়া ব্যক্তিয়ে এনকুৱাৰী কৰিবৰ কাৰণে আহিছে যদি এনেকুৱা তুলুঙা মন মন্তব্য যদি নেক্সট বাৰ প্ৰতি তেওঁলোকে আমাক প্ৰকাশ কৰে তেতিয়া আমি ভাবি ল'ম এই ক্ষেত্ৰত কেৱল মাত্ৰ তেওঁলোকে দিখাৱা কৰিবলৈ আহিছে আৰু দিখাৱাত বিৰ লাচিত সেনাসমূহে সহ্য নকৰে কিন্তু প্ৰতিবাদহে হ'ব এইকাৰণে এইবাৰ আমি তেওঁলোকলৈ অনুৰোধ পত্ৰ জনাইছোঁ নেক্সটবাৰ আমি আলোচনা তথা অনুৰোধ পত্ৰলৈ আমি বাদ নাচাম কিন্তু প্ৰতিবাদেই হ'ব নিশ্চয় নিশ্চয় এইয়া আছিলে বিৰ লাচিত সেনাৰ বিষয়ববীয়া এই আৰু আমি এই কথাটো আকৌ আকৌ স্পষ্ট কৰি দিব বিচাৰিছোঁ যে এই যি দীৰ্ঘদিনীয়া আচলতে অনিয়ম বা যিখিনি দুৰ্নীতিৰ কথা স্পষ্টভাৱে উল্লেখ কৰি আহিছে তাৰ ক্ষেত্ৰত আজি যিহেতু সঞ্চালক উপস্থিত হৈছে সচিব উপস্থিত হৈছে কাৰিকৰী সঞ্চালকালয়ৰ আৰু তেওঁলোকে কেনেধৰণৰ এই তদন্ত আগবঢ়াব বা কি পদক্ষেপ ল'ব বা এইসকল জাতীয় সংগঠনৰ নেতাক কেনেধৰণে আশ্বস্ত কৰিব এই বিষয়টো কিন্তু আজি আজিৰ তাৰিখত অত্যন্ত গুৰুত্বপূৰ্ণ আৰু চৰ্চিত হ'ব